আশ্রিত থিয় কৰা মহাশয় তজোদোষ দেখি সখী নহে এ ৰাম স্বৰূপে জানিলা তুমি আমাৰ বংশ বহন কৰি আবি চলিউনি এ ৰাম সাধি উদ্ধৱ দেৱতাৰ মাত কিবা এ ৰাম দ্বাৰকা নগৰ সাগৰত যাইবে তলা মই গ'লে লোকত মিলিবে বিমংগল পিৰিবে দুৰ্জন কলি গুচিবে আচাৰ শুইবে অধমতলতি যতে কব্ৰজাৰ তুমি আমি দুয়ো গ'লে মিলিবে হুইবে জানাইতো ভকতিৰ পথ অধৰ্মে পিৰিবে যাইবে লোকাৱধুগতি ভকতি কৰাখি তুমি থাকিও সম্প্ৰতি এ মোহৰা বচনাইতো নচাৰিবা তুমি শ্ৰৱণ কীৰ্তন পৰ্বতায়া থাকা তুমি ভকতি নভৈলে তুমি যাইবি ৰসাতল মোৰ আজ্ঞা পালিয়া ৰহিও মহাবল কিন্তু নথাকিবা কহিলো প্ৰগতি মুত চিত দিয়া পুৰা পৃথিৱী প্ৰজতি যত দেখা শুনা মায়াময় স্বপ্ন হৰিময়া দেখি দূৰ কৰা মতি ভ্ৰম জ্ঞান কৰ্ম ভকতি কহিলো কৰি ভেদ ভকতি পৰম পন্থা দিলো পৰিছেদ নাহিকে উত্তম গতি
কৰে ৰাম ৰাম ভগনি নপৰে আনন্দ কৰিবা কৃষ্ণৰ চৰণ চাই তেজিলা গদ গদ বাকে বুলি লন্ত লগে হে প্ৰাণ বন্ধু মোক বুলিও বুজাই ঋষি সমস্ত কিয় একমতি নাই কেহু বুলৈ কৰ্মে কেহু বুলৈ জ্ঞানে গতি সন্মত পথ কেৱলে ভকতি একে বেদ বাক্য ক্ৰিয়া ভৈলমতি ভেদ কিংকৰকে খব সংশয় কৰাছেদ অনাদিশ্বৰ তুমি শিৱ সৰ্বজ্ঞান পৰিছেদ দাতা তুমি বিনে নাহিয়ান মাধৱে বুলন্ত সখী শুনিও সিদ্ধান্ত মহামিত্ৰ ভকত একান্ত পূৰ্ব পলয়ত নষ্ট ভৈল বেদ বাণী কহিলো ব্ৰহ্মাত মই উধাৰি বেদে যেন কব তাক শুনা প্ৰাণ সখী মায়াময় বেদ ধৰ্ম সবাকো পেখি কেৱলে আমাত মাত্ৰ লৈবে প্ৰেবেশে প্ৰাশ